কি হ'ল চেণ্ডেল খোল খাই পৰি গ'ল গুড মৰ্ণিং কৈ দিয়া বেটা গুড মৰ্ণিং আমি ৰাতিপুৱা সেউজীয়া চাবলৈ আহিলোঁ এইফালে ৰাস্তাৰ কাষত পথাৰখন বৰ ধুনীয়া হৈ আছে ৰাতিপুৱা শুই উঠি আহিলে দেখিলে মনটো ভাল লাগে সেইবাবে বেটাকো অকণমান উলিয়াই লৈ আহিলোঁ বেটা এই ৰাস্তাত তাৰ কি চাবা এইফালে চাওকচোন পথাৰখন ইমান ধুনীয়া সেউজীয়া হৈ আছে দুয়ো কাষে এইয়া ৰাতিপুৱা আৰু গধূলি এইটো চাইডে আহিলে মনটো এতিয়া এনেই ভাল লাগিব এইখনি পথাৰখনি এইফালে ফুলি আছে কহুৱা বন অশান্ত মোৰ মন ভালদৰে নাজানো বাৰু ভুল হ'ব সেইটো কাৰণে নকওঁ আৰু গাবলৈতো নাজানোৱেই এইয়া এইফালে আমাৰ বেটা হাই কৈ দিয়া বেটা হাই গুড মৰ্ণিং কৈ দিয়া আকৌ গুড মৰ্ণিং মই ৰাতিপুৱাই দুষ্ট কৰিবলৈ আৰম্ভ কৰি দিলোঁ কৈ দিয়া পানী নাই